নিয়ালুয়ে নাকচ করিলে রাজ্য সরকারের সিদ্ধান্ত। পক্ষপাতিত্বমূলক নিযুক্তির ক্ষেত্রে কঠোর স্থিতি নিয়ালয়ের। 2017 চনলৈকে নিযুক্তি বঞ্চিত প্রার্থীক নিযুক্তির নির্দেশ। অসম সরকারে সরকারী কর্মচারী অবসরভাবে তিন বছর থাকা অবস্থা তেওঁলোকৰ সন্তানৰ ক্ষেত্ৰত অনুকম্পামূলক নিযুক্তি বাতিল কৰিছিল। বৃহস্পতিবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে দিয়ে এই নিৰ্দেশ। কিন্তু তিন বছৰতকৈ অধিক চাকৰিকাল থকা পিতৃ মাতৃৰ সন্তানৰ ক্ষেত্ৰত এই নিয়ম প্ৰযোজ্য হোৱা নাছিল। বিগত 2015 চনত এই সিদ্ধান্ত গ্ৰহণ কৰিছিল ৰাজ্য চৰকাৰে। রাজ্য সরকারের এনে পক্ষপাতিত্বমূলক সিদ্ধান্তর বিরুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ের দ্বারস্থ হয় 17 গৰাকী বঞ্চিত চাকরি প্রার্থী। যদি কোনো গভর্নমেন্ট এমপ্লয়ীর রিমেইনিং সার্ভিস পিরিয়ড 3 ইয়ার্স থাকে তেতিয়াহলে সিহঁতর লরা ছোৱালীয়ে চাকরি না পায় আর বাদ বাকি ক্ষেত্রত কম্পেনসেট এপয়েন্টমেন্ট পায়। এই ক্লজটোর কারণে অসমৰ বহুত লৰা ছোৱালী মানুহে মানে চাকৰিৰ পৰা বঞ্চিত হৈ আছে। তেতিয়া আমি বহুত চিন্তা চৰ্চা কৰি গুৱাহাটী হাইকোৰ্টত এটা ৰিট পিটিশ্যন ফাইল কৰিলোঁ আৰু বহুত কেইটা গ্ৰাউণ্ডছ আনিলোঁ আৰু এই গ্ৰাউণ্ডছবিলাকৰ মাজত এটা গ্ৰাউণ্ডছ হ'ল যে এই আইনখনে আৰ্টিকল 14 যিটো সমতাৰ অধিকাৰটো ভায়লেট কৰিছে আৰু নাম্বাৰ 2 হ'ল এইটো যিটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া 16/2015 নটিফিকেশ্যনত দিছে সেই নটিফিকেশ্যনটো দিছে সেইটো আপোনাৰ দুটা ক্লাছিফিকেশ্যনৰ সৃষ্টি কৰিছে। আল্টিমেটলি কোৰ্টে লাষ্টত আমাৰ দুইফালৰ আৰ্গুমেণ্টটো যুক্তি শুনি আমাক কোৰ্টে এইটো আৰ্টিকল 14 ভায়লেট কৰিছে বুলি কৈছে আৰু ইল্লিগেল আৰ্বিট্ৰেৰী বুলি কৈছে। দীৰ্ঘদিনৰ শুনানিৰ অন্তত বৃহস্পতিবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে চৰকাৰৰ এই সিদ্ধান্তক পুনৰ বিবেচনা কৰাৰ নিৰ্দেশ দিয়ে। 2017 চনত চৰকাৰৰ বিভিন্ন বিভাগত অনুকম্পামূলক নিযুক্তি সম্পূৰ্ণৰূপে বাতিল কৰিছে চৰকাৰে। কিন্তু উচ্চ ন্যায়ালয়ৰ এই নিৰ্দেশৰ পিছত বঞ্চিত প্ৰাৰ্থীৰ অনুকম্পামূলক নিযুক্তিৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া হ'ব গুৰুত্বপূৰ্ণ। সৌৰভ নাথৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।